লোকসভাৰ বাকী থকা তিনিটা পৰ্যায়ৰ নিৰ্বাচনৰ বাবে দেশৰ বিভিন্ন প্ৰান্তত তীৱ প্ৰচাৰ অভিযান সামাজিক আৰু অৰ্থনৈতিক অগ্ৰগতিৰ বাবে শ্ৰমিকৰ একতা বাণীৰে সমগ্ৰ বিশ্বতে আজি মে' দিৱস পালন আৰু আমচাং সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা বনৰীয়া হাতীৰ গুৱাহাটীত প্ৰৱেশ ট্ৰেংকুলাইজাৰৰ জৰিয়তে অচেতন কৰি কেইবা ঘণ্টাৰ পাছত হাতীটোক চিৰিয়াখানালৈ স্থানান্তৰ উৎপল কুমাৰ দাস লোকসভা নিৰ্বাচনৰ বাকী থকা তিনিটা পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰচাৰ অভিযান অব্যাহত আছে দেশৰ বিভিন্ন সমষ্টিত অনুষ্ঠিত হ'বলগীয়া এই নিৰ্বাচনত বিভিন্ন দলৰ শীৰ্ষ পৰ্যায়ৰ নেতাসকলে ৰাজহুৱা অংশগ্ৰহণ কৰি নিজ নিজ দলৰ প্ৰচাৰ অভিযান চলাই আছে বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি বিহাৰৰ মুজফ্ফৰপুৰ আৰু উত্তৰ প্ৰদেশৰ আন দুখন ঠাইত নিৰ্বাচনী প্ৰচাৰ অভিযান চলায় বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত খাহেও ৰাজস্থানৰ দাওচা আলৱাৰ আৰু ভৰতপুৰ আৰু মধ্যপ্ৰদেশৰ মৰেনাত নিজ দলৰ হৈ প্ৰচাৰ অভিযান চলায় একেদৰে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে মধ্যপ্ৰদেশৰ বিভিন্ন ঠাইত দলৰ হৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি উত্তৰ প্ৰদেশৰ বাৰাইচৰ এখন নিৰ্বাচনী সভাত ভাষণ দি কয় যে এইবাৰৰ নিৰ্বাচন অকল চৰকাৰ গঠনৰ বাবেই নহয় ই হৈছে একবিংশ শতিকাত বিশ্বত ভাৰতৰ স্থান নিৰ্ণয়ৰ বাবে হোৱা নিৰ্বাচন নাই ওচাই পেলাই মজবুত হে নাই মজবুত চৰকাৰ বচপা দে চকতে হে কা কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে কালি মধ্যপ্ৰদেশত কয় যে কংগ্ৰেছ শাসনলৈ আহিলে দেশৰ দৰিদ্ৰতম লোকজনে বছৰত বাসত্তৰ হাজাৰ টকাকৈ পাব গান্ধীয়ে কালি লগতে ৰাজ্যখনৰ টিকামগড় দামোহ আৰু খাজুৰাহ সংসদীয় সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলায় উচ্চতম ন্যায়ালয়ে কালি বিজেপিৰ জ্যেষ্ঠ নেতা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত খাহে নিৰ্বাচনী আচৰণবিধি উলংঘা কৰা বুলি উখাপিত অভিযোগ সন্দৰ্ভত নিৰ্বাচন আয়োগৰ পৰা উত্তৰ বিচাৰিছে কংগ্ৰেছ নেত্ৰী সুস্মিতা দেৱে বিজেপিৰ দুয়োগৰাকী নেতাৰ বিৰুদ্ধে তৰা গোচৰ সন্দৰ্ভত সঁহাৰি জনাই মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নেতৃত্বত গঠিত বিচাৰপীঠে অহা বৃহস্পতিবাৰে শুনানিৰো দিন ধাৰ্য কৰিছে গৃহ মন্ত্যালয়ে কালি কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীলৈ নাগৰিকত্ব সন্দৰ্ভত জাননী জাৰি কৰিছে বিজেপি নেতা তথা ৰাজ্যসভাৰ সাংসদ সুৱমণিয়ম স্বামীয়ে দাখিল কৰা অভিযোগৰ ভিত্তিত গৃহ মন্ত্যালয়ে এই জাননী জাৰি কৰি পোন্ধৰ দিনৰ ভিতৰত গান্ধীক নাগৰিকত্ব সন্দৰ্ভত স্থিতি স্পষ্ট কৰিবলৈ কৈছে স্বামীয়ে দাখিল কৰা অভিযোগত কয় যে দুহেজাৰ তিনি চনত ৰাহুল গান্ধী এজন অন্যতম সঞ্চালক আৰু সচিব হিচাপে থকা বেকপোচ লিমিটেড নামৰ কোম্পানীটো ব্ৰিটেইনত পঞ্জীভুক্ত হৈছিল আৰু কোম্পানীটোৱে দুহেজাৰ পাঁচ আৰু দুহেজাৰ ছয় চনত দাখিল কৰা বাৰ্ষিক আয়ৰ প্ৰতিবেদনত ৰাহুল গান্ধীয়ে নিজৰ নাগৰিকত্ব ব্ৰিটিছ বুলি উল্লেখ কৰিছিল বিজেপিয়ে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীক নাগৰিকত্ব বিতৰ্ক সন্দৰ্ভত তেওঁৰ স্থিতি স্পষ্ট কৰিবলৈ দাবী জনাইছে নতুন দিল্লীত কালি এখন সংবাদমেলত এই দাবী জনাই দলটোৰ মুখপাত্ৰ সম্বিত পাত্ৰই কয় যে এই বিষয়টোত কোনো ৰাজনীতি নাই আৰু ৰাহুল গান্ধীৰ নাগৰিকত্ব সন্দৰ্ভত ৰহস্য থাকিব নালাগে

और झूठ के बवंडर अब वो आए दिन रचने की कोशिश करते हैं ताकि देश का ध्यान बेरोजगारी किसानों की पीड़ा व्यापारियों की आ, व्यापार को लूटने और देश की डूबी हुई अर्थव्यवस्था से भटका सके घूर्णी बता फानी फल हर क्षतर प्रति रखी गृह मंत्रालय अन्ध्र प्रदेश ओडिशा तमिलनाडु और पश्चिम बंगल वित्तीय सहाज्य हिसाब से एहेजार छयाशी कोटी टका तो आगत मुक्ति ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন সমিতিৰ সিদ্ধান্ত অনুসৰি কালি গৃহ মন্ত্ৰালয়ে এই চাৰিওখন ৰাজ্যৰ ৰাজ্যিক দুৰ্যোগ সঁহাৰি পুঁজিলৈ এই ধনৰাশি মুকলি কৰি দিয়ে ইয়াৰে দুশ কোটি টকা অন্ধ্ৰপ্ৰদেশলৈ তিনিশ চল্লিছ কোটি টকা ওড়িশালৈ তিনিশ ন কোটি টকা তামিলনাডুলৈ আৰু দুশ পঁয়ত্ৰিছ কোটি টকা পশ্চিমবংগলৈ মোকলাই দিয়া হৈছে ঘূৰ্ণীবতাহ ফানিয়ে আজি তীৱ ৰূপ লোৱাৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান বিভাগে প্ৰকাশ কৰা বতৰৰ বাতৰি অনুসৰি বৰ্তমান দক্ষিণ পূব আৰু দক্ষিণ পশ্চিম বংগোপসাগৰৰ নাতিকাষৰীয়া অঞ্চলত ঘণ্টাত ষোল্ল কিলোমিটাৰ বেগেৰে বৈ থকা ফানী অহা ছয়ত্ৰিছ ঘণ্টাত আৰু অধিক বেগেৰে বলাৰ সম্ভাৱনা আছে ৰাজ্যখনত অলপতে হোৱা ধুমুহা আৰু বামাৰলিত ক্ষতিগ্ৰস্ত হোৱা লোকসকলক উপযুক্ত সাহায্য আগবঢ়াবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজহ বিভাগক নিৰ্দেশ দিছে কালি দিছপুৰৰ মুখ্যমন্ত্ৰীৰ সভাগৃহত এখন পৰ্যালোচনা সভাত অংশ লৈ মুখ্যমন্ত্ৰী সোণোৱালে প্ৰাকৃতিক দুৰ্যোগত ক্ষতিগ্ৰস্ত ব্যৱসায়ীসকলকো সাহায্য প্ৰদানৰ নিৰ্দেশ দিয়ে এই সভাতে বানপানীৰ সময়ত ল'বলগীয়া পদক্ষেপ সন্দৰ্ভতো বিস্তাৰিতভাৱে আলোচনা কৰা হয় কালি বাজেট সম্পৰ্কীয় পৰ্যালোচনা সভা এখনত অংশ লৈ মুখ্যমন্ত্ৰীয়ে লগতে ওঠৰখন ধজাবাহী আঁচনি প্ৰস্তুত কৰিবলৈকো বিভাগসমূহক নিৰ্দেশ দিয়ে আজি মে' দিৱস বিশ্বৰ শ্ৰমজীৱী জনতাৰ অধিকাৰক স্বীকৃতি দিয়াৰ উদ্দেশ্যে আজিৰ এই দিনটো আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস হিচাপে সমগ্ৰ বিশ্বতে পালন কৰা হয় এইবাৰৰ শ্ৰমিক দিৱসৰ মূল বিষয় হৈছে সামাজিক আৰু অৰ্থনৈতিক অগ্ৰগতিৰ বাবে শ্ৰমিকৰ একতা অসমৰো বিভিন্ন প্ৰান্তত আজি শ্ৰমিক দিৱস পালনৰ আয়োজন কৰা হৈছে আই পি এল ক্ৰিকেট প্ৰতিযোগিতাৰ কালি বেংগালুৰুত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালুৰু আৰু ৰাজস্থান ৰয়েলছৰ মাজত অনুষ্ঠিত এখন খেল ফলাফল শূন্যভাৱে সমাপ্ত হয় পাঁচ অভাৰলৈ হ্ৰাস কৰা বৰ্ষা বিঘ্নিত এই খেলখন বেংগালুৰুৰ দলটোৱে প্ৰথমে বেট ধৰি সাতটা উইকেট হেৰুৱাই বাষষ্ঠি ৰাণ কৰে যদিও ৰাজস্থানৰ দলটোৰ ইনিংছ চলি থকা সময়ত পুনৰ বৰষুণ হোৱাত খেলখন অসম ঘোষণা কৰা হয় প্ৰতিযোগিতাৰ আজি চেন্নাইত হ'বলগীয়া এখন খেলত চেন্নাই ছুপাৰ কিংছ দল দিল্লী কেপিটেলছৰ মুখামুখি হ'ব কালি দিনৰ ভাগত বনাঞ্চলৰ পৰা ওলাই আহি বাট হেৰুৱাই গুৱাহাটী মহানগৰীত হাতীটো প্ৰৱেশ কৰাৰ ফলত কেইবা ঘণ্টা ধৰি জনজীৱন স্তব্ধ হৈ পৰে মহানগৰীৰ বৰবাৰী অঞ্চল হৈ অতি ব্যস্ত জি এছ ৰোডত হাতীটোৱে প্ৰৱেশ কৰাৰ ফলত কেইবা ঘণ্টা ধৰি যান বাহনৰ চলাচল ব্যাহত হৈ পৰে পাছত হাতীটোক মহানগৰীৰ শ্ৰীনগৰ অঞ্চলেদি চিৰিয়াখানাৰ দিশে আনিবলৈ বন বিভাগৰ লোকে প্ৰচেষ্টা চলায় যদিও হাতীটো সেই ঠাইৰ এটা ঘৰৰ চৌহদত সোমাই আৱদ্ধ হৈ পৰে বন বিভাগৰ লোকে ট্ৰেংকুলাইজাৰৰ জৰিয়তে অচেতন কৰি হাতীটোক প্ৰায় ছয় ঘণ্টাৰ পাছত পুহতি নিশা চিৰিয়াখানালৈ আনিবলৈ সক্ষম হয় গুৱাহাটীৰ সমীপৰ আমচাং অভয়াৰণ্যৰ পৰা হাতীটো ওলাই আহিছিল বুলি বন বিভাগে প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে নৱম দশম শ্ৰেণীৰ বাবে প্ৰৱৰ্তন কৰা বৈচিত্ৰময় অসম নামৰ পাঠ্যপুথিখনত কৈৱৰ্ত বনিয়া হীৰা সূত্ৰধৰ মালি আদি জাতিক উপেক্ষা কৰা কাৰ্যক সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থাই গৰিহণা দিছে কালি গুৱাহাটী প্ৰেছ ক্লাবত আয়োজিত এখন সংবাদমেলত সন্থাৰ সাধাৰণ সম্পাদক দেৱ কুমাৰ দাসে কয় যে ৰাজ্য গঠনৰ ইতিহাসত এইসকল জাতিৰ পূৰ্বপুৰুষে বহু কষ্ট স্বীকাৰ কৰি অসমীয়া জাতি গঠনত অৱদান আগবঢ়াই থৈছে লোকসভার বাকি থাকা তিনটা পর্যায়ের নির্বাচনের দেশের বিভিন্ন প্রান্ত প্রচার অভিযান তীব্রতর সামাজিক আর অর্থনৈতিক অগ্রগতির শ্রমিকর একতা বাণীরা সমগ্র বিশ্বতে আজি মে দিবস পালন আর আমসাং সংরক্ষিত বনাঞ্চলের ওলাই অহা বনের হাতীর গুয়াহাট প্রবেশ ট্ৰেংকুলাইজাৰৰ জৰিয়তে অচেতন কৰি কেইবা ঘণ্টাৰ পাছত হাতীটোক চিৰিয়াখানালৈ স্থানান্তৰ আজি পুৱাৰ বাতৰি ইমানেই পৰৱৰ্তী বাতৰি বিয়লি চাৰি বজাত প্ৰচাৰিত হ'ব নমস্কাৰ